ভয়ংকৰ মানে পৰিস্থিতি হৈছে, মিনিটে মিনিটে যোৱা বছৰৰ পৰা মানে আমাৰ দুটা ঘৰ খহনীয়া হ'ল, তাৰপৰা অকণমান জেগা আছিলে, এতিয়া এইবাৰ পানী হওঁতে মিনিটে মিনিটে মানে মাটি খহি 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 ঘৰৰ ভিতৰলৈকে খহি গ'লগৈ। আৰু ৰাতি টোপনি মাৰিবলৈ মানে এনেকুৱা ভয়ংকৰ হৈছে, কোনো এডোখৰ ৰাস্তা থাকিবলৈ হ'লেও ৰাস্তাটো জেগা মানে গাড়ী মটৰৰ কাৰণে আমাক অৰ্ডাৰ দিলে, আমি গুচি আহিলোঁ, আহি আকৌ ইয়াতে থাকিবলৈ লৈছোঁ, লোৱাৰ কাৰণে আকৌ ঘৰৰ ভিতৰতো এইবাৰ এয়া ফাট মেলিছে, ৰাতি টোপনি নাযায় মানে যাম কেনেকৈ, এয়া মানে আধা ঘণ্টা এঘণ্টা মূৰে মূৰে ফাট মেলি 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 ৰাস্তালৈকে খহনীয়া হৈছে। কিমান বছৰ আগত মানে বছৰ বছৰ ধৰি খহনীয়া হৈছে, কোনো কাৰণে নীলগত আছে ই এন টি অফিচ, তেওঁলোকক মই বৰষুণত তিতি তিতি আমাৰ ইয়াৰ ওচৰৰ মানুহে তিনিখনকৈ দৰখাস্ত দিলোঁ, কিন্তু তেওঁলোকে এলাউ নকৰিলে, কিন্তু তাৰ ওপৰতো আমিতো কৰিবতো বিধায়কে চাই গৈছে, শশীকান্ত দাসে চাই গৈছে ইয়াত বা আহি পেলাই তথাচিও তেওঁ একো নকলে, হ'ব বুলিয়ে কৈ থৈ দিলে, কিন্তু আজিলৈকো এয়া আছে, এইফালে বেমাৰী মানুহ ভিতৰত শুই আছে, তেওঁ নিজেই দেখিছে, অকণমান তেওঁ অনুৰোধ কৰিছোঁ যাতে তেওঁ আমাক অকণমান সহায় কৰে। কলং মানে কেইটা গ'ল, এঘৰ আৰু দুঘৰ তিনিঘৰ চাৰিঘৰ পাঁচঘৰ মানুহ গৈছে, আমাৰ পাঁচঘৰ মানুহ গৈছে, এনেকে ৰজনী কটাই আছে, কিটাই উপায়টো নাই, একো নকলে, হ'ব বুলি ক'লে আৰু, আকৌ একো নকলে আৰু, হ'ব বুলি কৈ সামৰিলে, একো নহ'লে আজিলৈকে।